আজিৰ সন্ধিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে আমাৰ হাতত প্ৰথমটো খবৰ হৈছে ৰাজ্যৰ চৰকাৰী চাকৰিয়ালৈ পাব দুদিনৰ বিশেষ কেজুৱেল লীভ ৰাজ্যৰ লাখ লাখ চৰকাৰী চাকৰিয়ালৈ পাব দুদিনৰ বিশেষ কেজুৱেল লীভ ৰাজ্য চৰকাৰী চাকৰিয়াললৈ সুখবৰ এঘাৰ আৰু বাৰ মাৰ্চত অসম চৰকাৰৰ চাকৰিয়ালৈ লাভ কৰিব দুদিনৰ নৈমিত্ৰিক ছুটী এককৰণ ভাগৱতী সমাজৰ সোণালী জয়ন্তী সমাৰোহত অংশগ্ৰহণ কৰাৰ বাবে লাভ কৰিব এই নৈমিত্ৰিক ছুটী আজিৰে পৰা মৰিগাঁৱত অনুষ্ঠিত হৈছে এক শৰণ ভাগৱতী সমাজৰ সোণোৱালী জয়ন্তী মহোৎসৱ ইপিনে আমিনগাঁৱত হ'ব ক্ৰিকেট ষ্টেডিয়াম তেৰ মাৰ্চত জাগৰিদৰ ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ শিলান্যাস ৰাজ্যিক কেবিনেট বৈঠকত আৰু কি কি গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিলে লোকসেৱা ভৱনত অন্ত পৰিল ৰাজ্য চৰকাৰৰ গুৰুত্বপূৰ্ণ কেবিনেট বৈঠকৰ কেবিনেট বৈঠকৰ অন্তত সংবাদমেল সম্বোধন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ লোকসেৱা ভৱনৰ অন্ত পৰি ৰাজ্য চৰকাৰৰ গুৰুত্বপূৰ্ণ কেবিনেট বৈঠকৰ কেবিনেট বৈঠকৰ অন্তত সংবাদমেল সম্বোধন কৰি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ক'লে ৰাজ্যিক কেবিনেটত একাধিক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ বৰাক কিৰণ চেখ কমিউনিটিৰ ডেভলপমেণ্ট কাউঞ্চিল গঠনৰ সিদ্ধান্ত জাকিৰোডত স্থাপন হ'বলগীয়া ছেমিকণ্ডাক্টৰ উদ্যোগৰ তেৰ মাৰ্চত হ'ব আধাৰশিলা প্ৰধানমন্ত্ৰীয়ে ভাৰ্চুৱেলী তেৰ মাৰ্চত শিলান্যাস কৰিব প্ৰকল্পটোৰ সাতাইছ হাজাৰ কোটি টকাৰ বিয় টা টাটা গ্ৰুপে কাম কৰিব মণিপুৰী মেইটেই জনগোষ্ঠীয় ভাষাত প্ৰাথমিক পৰ্যায়ত পঢ়িব পৰা ব্যৱস্থা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে অসম কেবিনেটে যোৰহাটত এশ একানব্বৈ দশমিক ন চাৰি ব্যয়ৰে খোৱাপানী প্ৰকল্পৰ কাম আৰম্ভ হ'ব কৰিমগঞ্জ মেডিকেল কলেজত ছশ ছয়সত্তৰ দশমিক আঠ এক কোটি টকাৰ ব্যয়ৰ নিৰ্মাণ অনুমোদন এশ একত্ৰিছ দশমিক সাত এক ব্যয়ৰে ৰংঘৰ পুনৰ নিৰ্মাণৰ কাম আৰম্ভ হ'ব আমিত গাঁৱত তিনিশ আশী দশমিক ছয় ছয় কোটিৰ ব্যয়ৰে নিৰ্মাণ হ'ব অ'পেন ক্ৰিকেট ষ্টেডিয়াম বিশ হাজাৰ দৰ্শক একেলগে বহিব পাৰিব অ'পেন ষ্টেডিয়ামখনত নশ পঁচপন্ন কোটি ব্যয়ৰে এক লাখ বাৰ হাজাৰ দুশ ছটা ঘৰত বিদ্যুতৰ বিশেষ ব্যৱস্থা লাহৰিঘাটত সৌৰশক্তি প্ৰকল্পৰ নিৰ্মাণৰ কামো অতি সোনকালে আৰম্ভ হ'ব বুলি ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ দৰমহা বৃদ্ধি হ'ল কেতিয়া বৃদ্ধি হ'ব অসম চৰকাৰৰ কৰ্মচাৰীৰ ডিয়ে ডাঙৰ খবৰ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বাবে বৃহস্পতিবাৰে কেন্দ্ৰীয় কেবিনেটত ডি আৰ এছ এলাউন্স অৰ্থাৎ মৰগীয়া বানচ চাৰি শতাংশ বৃদ্ধি কৰি বেচিক পে'ৰ পঞ্চাছ শতাংশলৈ অনুমোদন জনায় কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বাবে বৃহস্পতিবাৰে কেন্দ্ৰীয় কেবিনেটে ডি আৰ এন এইচ এলাউন্স অৰ্থাৎ ডিয়ে মৰগীয়া বানচ চাৰি শতাংশ বৃদ্ধি কৰি বেছিক পে'ৰ পঞ্চাছ শতাংশলৈ অনুমোদন জনায় দুহেজাৰ চৌব্বিছ চনৰ এক জানুৱাৰীৰ পৰা কাৰ্যকৰী হ'ব লগা এই বৰ্ধিত মোৰগে বানাজ পঞ্চাছ লাখৰো অধিক কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু আঠষষ্ঠি লাখৰো অধিক পেঞ্চনৰ উপকৃত হ'ব ইয়াৰ উপৰিও কৰ্মচাৰীসকলৰ বাবে হাউচ ৰেণ্ট এলাৱেন্স অৰ্থাৎ ঘৰ ভাড়া ভাত্তাও বৃদ্ধি কৰা হৈছে বৃহস্পতিবাৰে কেবিনেটৰ সিদ্ধান্ত সন্দৰ্ভত অৱগত কৰি কেন্দ্ৰীয় বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী পীয়ুষ গোৱেলে কয় ডি এ বৃদ্ধিৰ ফলত ৰাজকোষৰ বাৰ হাজাৰ আঠশ আঠষষ্ঠি কোটি টকা ব্যয় হ'ব ইয়াৰ উপৰি কেন্দ্ৰীয় চৰকাৰে পেঞ্চনাৰসকলৰ বাবে ডি এ ডি আৰনেছ ৰিলিফ চাৰি শতাংশ বৃদ্ধি কৰিছে চৰকাৰী কৰ্মচাৰীক ডি এ দিয়া হয় আনহাতে পেঞ্চনাৰ ডি আৰ দিয়া হয় বছৰত দুবাৰকৈ ডি এ আৰু ডি আৰ বৃদ্ধি কৰা হয় এই জানুৱাৰী আৰু জুলাইৰ পৰা কাৰ্যকৰী হ'ব যিহেতু কেন্দ্ৰীয় চৰকাৰে চাৰি শতাংশ ডি এ বৃদ্ধিৰ কথা ঘোষণা কৰিছে তেন্তে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ দৰমহা বৃদ্ধি কিমান হ'ব উদাহৰণস্বৰূপে যদি কাৰোবাৰ দৰমহা মাহে পঞ্চাছ হাজাৰ টকা আৰু বেচিক পে' হিচাপে পোন্ধৰ হাজাৰ টকা থাকে তেন্তে তেওঁ বৰ্তমান ডিয়ে ছয় হেজাৰ নশ টকা পায় যিটো বেছিক পে' ছয়চল্লিছ শতাংশ অৱশ্যে চাৰিশতা চাৰি শতাংশ বৃদ্ধিৰ পিছত কৰ্মচাৰীজনে প্ৰতিমাহে সাত হাজাৰ পাঁচশ টকা লাভ কৰিব যিটো পূৰ্বৰ ছয় হাজাৰ নশ টকাৰ তুলনাত ছয়শ টকা বেছি গতিকে যদি কাৰোবাৰ বেচিক পে হিচাপে পোন্ধৰ হাজাৰ টকাৰ সৈতে মাহে পঞ্চাছ হাজাৰ টকাৰ দৰমহা লাভ কৰে তেন্তে তেওঁ দৰমহা মাহে ছশ টকা বৃদ্ধি পাব ইয়াৰ পূৰ্বে দুহেজাৰ তেইছ চনৰ অক্টোবৰ মাহত ডি এ বৃদ্ধিৰ ক্ষেত্ৰত চৰকাৰে ডি আৰ এছ ভট্টা আৰু ডি আৰনএচ ৰিলিফ চাৰি শতাংশ বৃদ্ধি কৰি ছয়চল্লিশ শতাংশলৈ বৃদ্ধি কৰিছিল উল্লেখযোগ্য যে অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ সমাহাৰণা ডি এ বা ডি আৰ বৃদ্ধি কৰে অসম চৰকাৰে ডি এ বৃদ্ধিক লৈ পৃথককৈ কোনো সিদ্ধান্ত গ্ৰহণ নকৰে কেন্দ্ৰীয় চৰকাৰে যি হাৰত বৃদ্ধি কৰে সেই হাৰতে অসম চৰকাৰৰ অধীনৰ কৰ্মচাৰীসকলকো প্ৰদান কৰা হয় ডি এ আৰু ডি আৰ ইয়াৰ বাবে বিত্ত বিভাগে আগবঢ়োৱা প্ৰস্তাৱ কেবিনেটে অনুমোদন জনাব লাগিব আৰু সেই প্ৰস্তাৱ গৃহীত হোৱাৰ পিছতে কেন্দ্ৰীয় চৰকাৰক অসম হাৰত ডি এ আৰু ডি আৰ লাভ কৰিব অসম চৰকাৰৰ কৰ্মচাৰীসকলে অৱশ্যে অসম চৰকাৰে এতিয়ালৈকে কোনো আনুষ্ঠানিক ঘোষণা হোৱা নাই প্ৰথমটো খবৰ হৈছে মই এতিয়া স্থিতি প্ৰজ্ঞ কা মই নামানো কা আনিলে আপোনালোকে ভোট নিদিব জুবিন গাৰ্গে মন্তব্য কৰিছে কাৰ বিৰুদ্ধে পুনৰ সৰব হ'ল জুবিন গাৰ্গ কা আনিলে ভোট নিদিবলৈ আহ্বান জনালে যুৱ প্ৰজন্মৰ হাৰ থোপ জুবিন গাৰ্গে জুবিনে ক'লে ভোট নিদিলে কোনেও মন্ত্ৰী বিধায়ক হ'ব নোৱাৰে মই কাকো খাতি নকৰোঁ ন' কা ষ্টেণ্ড হিয়েৰ বাক্সা জিলাৰ মুছলপুৰৰ মনসাত শ্ৰী শ্ৰী মনসা পূজা উৎসৱ সোণালী জয়ন্তী অনুষ্ঠানৰ সংগীত পৰিৱেশন কৰিবলৈ গৈ কাৰ বিৰুদ্ধে সৰবহে পৰিল জুবিন গাৰ্গ যুৱ প্ৰজন্মৰ স্বাৰ্থত জুবিন গাৰ্গে তেওঁ সংগীতানুষ্ঠানৰ মাজতেই নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে পুনৰ গৰজি উঠিল জুবিনকৈ মই সলনি হোৱা নাই মই এতিয়াও স্থিতি প্ৰজ্ঞ কা মই নামানো কা বলবৎ হ'ব নোৱাৰে কোনো মোদী বা হিমন্ত বিশ্ব শৰ্মাক মই খাতিৰ নকৰোঁ মোক কোনেও একো কৰিব নোৱাৰে আনহাতে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে আৰক্ষীৰ হতুৱে কাৰোবাক গ্ৰেপ্তাৰ কৰিব পাৰে কিন্তু মোক নোৱাৰে বুলি মন্তব্য কৰে জুবিন গাৰ্গে জুবিনে কয় কা আনিলে আপোনালোকে ভোট নিদিব মই ৰাজনৈতিক নেতাক ঘৃণা কৰোঁ বিজেপি কংগ্ৰেছ এ জে পি মই কাকো খাতিৰ নকৰোঁ আমি গালি পাৰিব পাৰোঁ আমাৰ অধিকাৰ আছে ইপিনে ছেভেন পে' কমিশ্যনৰ ডাঙৰ সুখবৰ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনৰ চাৰি শতাংশ ডি আৰু ডি আৰ বৃদ্ধি কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বাবে বৃহস্পতিবাৰে কেন্দ্ৰীয় কেবিনেটে ডি আৰ এছ এলাউন্স অৰ্থাৎ মৰগে বানত চাৰি শতাংশ বৃদ্ধি কৰি বেচিক পে'ৰ পঞ্চাছ শতাংশলৈ অনুমোদন জনায় দুহেজাৰ চৌব্বিছ চনৰ এক জানুৱাৰীৰ পৰা কাৰ্যকৰী হ'বলগীয়া এই বৰ্ধিত মূৰগীয়া বানচ পঞ্চাছ লাখৰো অধিক কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু আঠ আঠষষ্ঠি লাখৰ অধিক পেঞ্চন উপকৃত হ'ব ইয়াৰ উপৰি কৰ্মচাৰীসকলৰ বাবে হাউচ ৰেণ্ট এলাৱেঞ্চৰ অৰ্থাৎ ঘৰ ভৰাভ বৃদ্ধি কৰা হৈছে বৃহস্পতিবাৰে কেবিনেটৰ সিদ্ধান্ত সন্দৰ্ভত অৱগত কৰি কেন্দ্ৰীয় বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী পীয়ুষ গোৱেলে কয় ডি এ বৃদ্ধিৰ ফলত ৰাজকোষৰ বাৰ হাজাৰ আঠশ আঠষষ্ঠি কোটি টকা ব্যয় হ'ব ইয়াৰোপৰি কেন্দ্ৰীয় চৰকাৰে পেঞ্চনাৰসকলৰ বাবে ডি আৰ এচ ৰিলিফ চাৰিশতাংশ বৃদ্ধি কৰিছে চৰকাৰী কৰ্মচাৰীক ডি এ দিয়া হয় আনহাতে পেঞ্চনাৰক ডি আৰ দিয়া হয় বছৰত দুবাৰকৈ ডি এ আৰু ডি আৰ বৃদ্ধি কৰা হয় এই জানুৱাৰী আৰু জুলাইৰ পৰা কাৰ্যকৰী হয় যিহেতু কেন্দ্ৰীয় চৰকাৰে চাৰিশতাংশ ডি এ বৃদ্ধিৰ কথা ঘোষণা কৰিছে তেন্তে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ দৰমহা কিমান বৃদ্ধি হ'ব উদাহৰণস্বৰূপে যদি কাৰোবাৰ দৰমহা মাহে পঞ্চাছ হাজাৰ টকা হয় বেছিক পে' হিচাপে পোন্ধৰ হাজাৰ টকা থাকে তেন্তে তেওঁ বৰ্তমান দিয়ে ছয় হাজাৰ নশ টকা পায় যিটো বেছিক পে' ছয়চল্লিছ শতাংশ অৰ্থাৎ অৱশ্যে চাৰিশ শতাংশ বৃদ্ধিৰ পিছত কৰ্মচাৰীজনে প্ৰতিমাহে সাত হাজাৰ পাঁচশ টকা লাভ কৰিব যিটো পূৰ্বৰ ছয় হাজাৰ নশ টকাৰ তুলনাত ছয়শ টকা বেছি গতিকে যদি কাৰোবাৰ বেচিক পে' হিচাপে পোন্ধৰ হাজাৰ টকাৰ সৈতে মাহে পঞ্চাছ হাজাৰ টকা দৰমহা লাভ কৰে তেন্তে তেওঁৰ দৰমহা মাহে ছয়শ টকা বৃদ্ধি পাব ইয়াৰ পূৰ্বে দুহেজাৰ তেইছ চনৰ অক্টোবৰ মাহত ডি এ বৃদ্ধিৰ ক্ষেত্ৰত চৰকাৰে ডি আৰ এছ ভট্টা আৰু ডি আৰনএচ ৰিলিফ চাৰি শতাংশ বৃদ্ধি কৰা বৃদ্ধি কৰি ছয়চল্লিছ শতাংশলৈ বৃদ্ধি কৰিছিল চৰকাৰে কেনেকৈ ডি আৰ বৃদ্ধি গণনা কৰে সৰ্বভাৰতীয় চি পি আই আই ডব্লিউ বাৰ মাহৰ গড় শতাংশ বৃদ্ধিৰ ভিত্তিত ডি এ আৰু ডি আৰ বৃদ্ধিৰ সিদ্ধান্ত লোৱা হয় যদিও কেন্দ্ৰীয় চৰকাৰে প্ৰতি বছৰে এক জানুৱাৰী আৰু এক জুলাই ভাত্তা সংশোধন কৰে তথাপিও সাধাৰণতে মাৰ্চ আৰু ছেপ্টেম্বৰ অক্টোবৰ মাহত এই সিদ্ধান্ত ঘোষণা কৰা হয় দুহেজাৰ ছয় চনত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ আৰু পেঞ্চনৰ ডি এ আৰু ডি আৰ গণনাৰ সূত্ৰ সংশোধন কৰিছিল ডি আৰ এঞ্চ ভাত্তা শতাংশ বিগত বাৰ মাহৰ বাবে সৰ্বভাৰতীয় গ্ৰাহকৰ মূল্য সূচাংক গড় ভিত্তিত কৰা হয় আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে আমাৰ হাতত প্ৰথমটো খবৰ হৈছে উন্নয়নমূলক কামৰ বাবে নাবাদৰ পৰা ঋণ ল'ব অসম চৰকাৰে কেবিনেটত ডাঙৰ সিদ্ধান্ত নাবাদৰ পৰা চাৰি হাজাৰ পাঁচশ ছয়চল্লিছ দশমিক সাত চাৰি কোটি টকাৰ ঋণ ল'ব অসম চৰকাৰে ৰাজ্যিক কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত সাতাইছ হাজাৰ কোটি টকাৰে জাগিৰোডত হ'বলগীয়া ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বাবে কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ প্ৰদান কৰে অসম চৰকাৰে চাৰিটা ব্যক্তিগত প্ৰতিষ্ঠানক অসমৰ বিনিয়োগ অনুমোদন প্ৰদান কৰে কেবিনেটে ষোল্লশ বাৰ কোটি টকা বিনিয়োগ কৰিব কোম্পানীকেইটাই যোৰহাটত নিৰ্মাণ হ'ব এলিভেটেড কৰিডৰ বৰুৱা চাৰিআলিৰ পৰা ভোগদৈলি হ'ব তিনি লাইনযুক্ত এলিভেটেড কৰিডৰ এই এলিভেট কৰিডৰৰ বাবদ ব্যয় হ'ব এশ ছয়ষষ্ঠি দশমিক এক দুই কোটিলৈ ইপিনে শিক্ষকৰ দৰমহাক লৈ ডাঙৰ ঘোষণা আহিছে ৰাজ্যৰ বিভিন্ন উন্নয়নমূলক কামৰ বাবে অসম চৰকাৰে নাবাদৰ পৰা ঋণ ল'ব চাৰি হাজাৰ পাঁচশ ছয়চল্লিছ দশমিক সাত চাৰি কোটি টকাৰ ঋণ ল'ব অসম চৰকাৰৰ কেবিনেটত ডাঙৰ সিদ্ধান্ত ইপিনে শিক্ষকৰ দৰমহাক লৈ ডাঙৰ মন্তব্য শিক্ষামন্ত্ৰী ডক্টৰ ৰনোজ পেগুৰ অসম উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানসমূহত গ্ৰছ এনৰলমেণ্ট ৰেটিঅ অৱনতি হোৱাক লৈ উদ্বিগ্ন শিক্ষা বিভাগ অসমত উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানসমূহত গ্ৰছ এনৰলমেণ্ট ৰেটিঅ' অৱনতি হোৱাক লৈ উদ্বিগ্ন শিক্ষা বিভাগ দুহেজাৰ বিছ আৰু একৈছ বৰ্ষত অসম চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠানসমূহৰ গ্ৰছ এনৰোলমেণ্ট ৰেটিঅ' আছিল ষোল্ল সোতৰ শতাংশ আনহাতে দুহেজাৰ একৈছ আৰু বাইছ বৰ্ষত উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানসমূহৰ গ্ৰছ এনৰলমেণ্ট ৰেটিঅ' ষোল্ল শতাংশলৈ হ্ৰাস পালে যাৰ বাবে অসম উচ্চ শিক্ষাত পিছ পৰি আছে বহু মহাবিদ্যালয় বিশ্ববিদ্যালয় সময়মতে তথ্য যোগান নধৰাৰ পৰিপ্ৰেক্ষিতত এনে পৰিস্থিতি হৈছে ইয়াকে লৈ মুখ্যমন্ত্ৰী ক্ষুৰ্ণ হৈ একাংশ শিক্ষকৰ দৰমহা বন্ধৰ নিৰ্দেশ দিছিল ৰাজ্যৰ পয়ষষ্ঠিখন শিক্ষানুষ্ঠানে গ্ৰছ এনৰলমেণ্ট ৰেটিঅ' তথ্য যোগান ধৰা নাছিল বৰ্তমান সকলো শিক্ষানুষ্ঠানৰ তথ্যসমূহ যোগান ধৰিছে এই ক্ষেত্ৰত বিত্ত বিভাগক যৌন হৈছে গতিকে দৰমহা মুকলি কৰি দিয়া হ'ব এতিয়াৰে পৰা ৰাজ্যৰ সকলো চৰকাৰী বেচৰকাৰী উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানসমূহৰ ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ সকলো তথ্য অল ইণ্ডিয়া ছাৰ্ভে অন হায়াৰ এডুকেশ্যনৰ প'ৰ্টেলত আপলোড কৰাটো বাধ্যতামূলক হ'ব কোনো মহাবিদ্যালয় বন্ধ কৰাৰ সিদ্ধান্ত চৰকাৰে লোৱা নাই মহাবিদ্যালয় একত্ৰীকৰণৰ পৰিৱৰ্তে ক্লাষ্টাৰ ব্যৱস্থাৰহে প্ৰস্তাৱ লৈছে শিক্ষা বিভাগে ক্লাষ্টাৰ ব্যৱস্থাত সমীপত থকা দুই তিনিখন মহাবিদ্যালয় সামৰি লোৱা হ'ব ইয়াৰ ফলত শিক্ষাৰ্থীৰ সুবিধা অনুযায়ী উক্ত শিক্ষানুষ্ঠানসমূহত একেটা ক্লাষ্টাৰৰ ভিতৰত অতিৰিক্ত পাঠ্যক্ৰমৰ শিক্ষা গ্ৰহণ কৰিব পাৰিব উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানত হোষ্টেলৰ সংখ্যা বৃদ্ধি কৰা হ'ব কাহিনীপাৰাৰ সমগ্ৰ শিক্ষা অভিযানৰ কাৰ্যালয়ৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগৌৰ সংবাদমেল শিক্ষামন্ত্ৰীগৰাকীয়ে কয় যে এই বৰ্ষৰ পৰা গ্ৰছ এনৰোলমেণ্ট ৰেটিঅ' সময়ত আপলোড কৰিব লাগিব শিক্ষকে